নমস্কাৰ নতুন এটা ভিডিঅ'টো আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মহিলাসকলৰ বাবে এই ভিডিঅ'টো মহিলাসকলৰ বাবে খুবেই এটা ভাল খবৰ কাৰণ মহিলাসকলক চৰকাৰে পঞ্চাছ হাজাৰ টকাকৈ প্ৰদান কৰিব কালি কেবিনেটত অসম চৰকাৰৰ কালি কেবিনেট বৈঠক আছে আৰু কেবিনেট বৈঠকত মন্ত্ৰীসকলে এই কথা সিদ্ধান্ত গ্ৰহণ কৰিছে লগত মুখ্যমন্ত্ৰীও আছে আপোনালোকক এই কথাখিনি জনাই দিম কেনেধৰণে পাব মহিলাসকলে এই পঞ্চাছ হাজাৰ টকাটো কি পৰ্যায়ত পাব আৰু কেনেধৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব কেতিয়াকৈ টকাটো লাভ কৰিব এই গোটেইখিনি কথা আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে আমি জনাই দিম বিহুকেইত আপোনালোকে টকা লাভ কৰিব বিহু আপোনালোকে গোটেইখিনি প্ৰচেছ হৈ যাব আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমেদি গোটেইখিনি কথা জনাম এটা এটাকৈ একদম ষ্টেপ বাই ষ্টেপ আপোনালোকে ভিডিঅ'টো মনযোগে শেষলৈ চাই থাকিব এটা এটাকৈ গোটেইখিনি কথা আপোনালোকক জনাই দিম এপ্লাই কেনেধৰণে কৰিব পইচাটো কিমানকৈ কেতিয়াৰ পৰা পাব পঞ্চাছ হাজাৰকৈ দিয়াৰ কথা ঘোষণা কৰিছে কিন্তু পৰ্যায় কমে দিব আপোনালোকক গোটেইখিনি ডিটেইলছত ধুনীয়াকৈ জনাই দিম কোনসকল মহিলাই লাভ কৰিব কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব আপোনালোকে ভিডিঅ'টো মনযোগে শেষলৈ চাই থাকক যদি ভিডিঅ'টো চাই ভাল পায় এটা লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব আৰু যদি আমাৰ চেনেলটোত নতুনকৈ আহিছে আপুনি তেতিয়াহ'লে আমাৰ চেনেল

প্ৰতিগৰাকী মহিলালৈ চৰকাৰে আগবঢ়াব পঞ্চাছ হাজাৰ টকা প্ৰতিগৰাকী অসমৰ প্ৰতিগৰাকী মহিলাই লাভ কৰিব আপোনাৰ ঘৰত যদি মহিলা আছে বা আপুনি নিজে মহিলা তেতিয়াহ'লে আপোনালোকেও লাভ কৰিব পঞ্চাছ হাজাৰ টকা আপোনালোকে সকলোকে ভিডিঅ' শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে অসমৰ প্ৰত্যেকগৰাকী মহিলাই এই পঞ্চাছ হাজাৰ টকাটো লাভ কৰিবলৈ সক্ষম হয় কালি কেবিনেট বৈঠকৰ জৰিয়তে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে আপোনালোকৰ মাঘ বিহুৰ পৰা ইয়াৰ প্ৰচেছ আৰম্ভ হ'ব ষোল্ল জানুৱাৰীৰ পৰা আৰম্ভ হ'ব আবেদন প্ৰক্ৰিয়া ষোল্ল জানুৱাৰীৰ পৰা আপোনালোকৰ আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব এতিয়া আবেদনটো আপোনালোকে অনলাইন কৰিব লাগিবনে অফলাইন কৰিব লাগিব সেই কথাও আপোনালোকক জনাম আৰু লগতে আপোনালোকে ডকুমেণ্ট কি কি লাগিব সেই ডকুমেণ্টৰ ভিত্তিত আপোনালোকক যিহেতু সেই পইচাখিনি প্ৰদান কৰা হ'ব আৰু কোনসকল মহিলাই পাব সকলো মহিলাই লাভ কৰিবনে যেনেধৰণে ইয়াত কোৱা হৈছে প্ৰত্যেকগৰাকী মহিলাই লাভ কৰিব বুলি সঁচাকৈ প্ৰত্যেকগৰাকী মহিলাই লাভ কৰিবনে এই টকাখিনি আপোনালোকৰ গোটেইখিনি এই ভিডিঅ'টোৰ মাধ্যমেদি আমি ক'ব বিচাৰি আছোঁ আপোনালোকে ভিডিঅ'টো মাত্ৰ শেষলৈ চাই থাকিব এক মাহৰ ভিতৰত কৰিব লাগিব আবেদন আপোনালোকে এক মাহৰ ভিতৰত কৰিব লাগিব আবেদন আপোনালোকে যদি ইয়াৰ আবেদন কৰিব পাৰে বা আপুনি কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে এক মাহৰ ভিতৰত আবেদন কৰিব লাগিব যিহেতু আপোনালোকৰ আৰম্ভ হ'ব ষোল্ল জানুৱাৰীৰ পৰা আপোনালোকে ষোল্ল ফেব্ৰুৱাৰীৰ আগত আপোনালোকে এপ্লাই কৰিব লাগিব ষোল্ল জানুৱাৰী টো ষোল্ল ফেব্ৰুৱাৰী এই সময়খিনিৰ ভিতৰতেই এই এক মাহৰ ভিতৰতেই আপোনালোকে আবেদন কৰিব লাগিব আবেদনৰ প্ৰচেছটো আপোনালোকে জানি যাব গম পাই যাব আৰু লগতে যদি আপোনালোকে ইয়াৰ বাবে যোগ্য হয় তেতিয়াহ'লে আপোনালোকে কৰাৰ বাবে আপোনালোকে ডকুমেণ্টখিনি গোটোৱা আৰম্ভ কৰি দিয়ক অসমৰ প্ৰত্যেকগৰাকী মহিলাই লাভ কৰিব বুলি কৈছিল কিন্তু আপোনালোকে যদি আত্মসহায়ক গোটত আছে তেতিয়াহে কিন্তু এই টকাখিনি লাভ কৰিব অসমৰ প্ৰত্যেকগৰাকী মহিলা যদি আত্মসহায়ক গোটত আছে তেতিয়াহ'লে প্ৰত্যেকগৰাকীয়ে লাভ কৰিব আৰু যদি প্ৰত্যেকগৰাকী মহিলা আত্মসহায়ক গোটত নাই যদি আপুনি আত্মসহায়ক গোটত নাই তেতিয়াহ'লে কিন্তু আপোনালোকে এই টকাখিনি লাভ নকৰে আপোনালোক আত্মসহায়ক গোটত থাকিব লাগিব ইতিমধ্যে ঊনচল্লিছ লাখ আত্মসহায়ক গোটক চিলেক্ট কৰা হৈছে এই ঊনচল্লিছ লাখ আত্মসহায়ক গোটক মহিলালৈ ৰাজ্য চৰকাৰৰ বৃহৎ ঘোষণা বুলি উল্লেখো কৰিছে এই ঊনচল্লিছ লাখ মহিলা আত্মসহায়ক গোটেহে কিন্তু এই পঞ্চাছ হাজাৰ টকাকৈ লাভ কৰিব প্ৰত্যেকগৰাকী মহিলাই লাভ কৰিব আপোনাৰ আত্মসহায়ক গোটত যদি দহগৰাকী মহিলা থাকে তেতিয়াহ'লে দহগৰাকীয়ে লাভ কৰিব প্ৰথম পৰ্যায়ত তেওঁলোকক দহ হাজাৰ টকা প্ৰদান কৰা হ'ব ছেকেণ্ড পৰ্যায়ত পঁচিছ হাজাৰ টকা প্ৰদান কৰা হ'ব তাৰপিছত বাকীখিনি পঞ্চা প্ৰদান কৰা হ'ব পঞ্চাছ হাজাৰ টকালৈকে তেওঁলোকক প্ৰদান কৰা হ'ব আপোনালোকক গোটেইখিনি জনাম কেনেধৰণে প্ৰদান কৰিব কিন্তু আত্মসহায়ক গোটত আপোনালোক থাকিব লাগিব মুখ্যমন্ত্রী উদ্যমিতা আসনির জড়িয়ে আপনাদের এই সুবিধা লাভ কৰিব মুখ্যমন্ত্রী উদ্যমিতা আসনির জড়িয়ে আপনাদের এই সুবিধা লাভ করব মানে আপনাদের এই পঞ্চাশ হাজার টাকা লাভ করব আচনিখের নাম দিয়া হৈছে মুখ্যমন্ত্রী উদ্যমিতা আপনার এই আঁচনিখনের জড়িয়ে লাভ করবেন আপনাদের ষোলো পৰা এপ্লাই কৰিব আপোনালোকৰ গোটৰ যিগৰাকী সম্পাদিকা আছে তেওঁক জনাই দিয়া হ'ব গোটেই কথাখিনি কেনেধৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু সেইমতে আপোনালোকৰ গোটৰ সদস্যসকলক জনাই দিব আৰু তেনেধৰণে আপোনালোকে এপ্লাই কৰিব লাগিব আপোনালোকৰ যিগৰাকী জীৱিকা সখী আছে জীৱিকা সকীগৰাকীৰ জৰিয়তে আপোনালোকে এপ্লাই প্ৰচেছ কৰিব লাগিব আৰু তেনেধৰণে কৰি আপোনালোকে আপোনালোকৰ যি পঞ্চাছ হাজাৰ টকা প্ৰদান কৰিব সেই পঞ্চাছ হাজাৰ টকাটো লাভ কৰিব কিন্তু পঞ্চাছ হাজাৰ টকাটো আপোনালোকে একেবাৰতে নাপায় পৰ্যায়ক্ৰমে পাব আপোনালোকে গম পাইছিল মুখ্যমন্ত্ৰী মহোদয় কৈ আছিল যে আপোনালোকক দহ হাজাৰ টকাকৈ প্ৰদান কৰা হ'ব সেই স্কীমখনেই হৈছে এইখন স্কীম আৰু ষোল্ল তাৰিখৰ পৰা এই স্কিমখনৰ এপ্লাই প্ৰচেছ মুকলি কৰা হ'ব প্ৰথম পৰ্যায়ত দহ হাজাৰ টকা অনুদান আগবঢ়োৱা হ'ব প্ৰতিগৰাকী মহিলালৈ প্ৰথম পৰ্যায়ত আপোনালোকক দহ হাজাৰ টকাকৈ প্ৰদান কৰিব আপোনালোকক কৈ আছিল মুখ্যমন্ত্ৰী মন্ত্ৰী দহ হাজাৰ টকা প্ৰদান কৰা হ'ব দহ হাজাৰ টকা প্ৰদান কৰা হ'ব হয় আপোনালোকৰ সেই স্কীমখনেই আপোনালোকে এতিয়া ষোল্ল তাৰিখৰ পৰা এপ্লাই প্ৰচেছ মুকলি হ'ব এপ্লাই কৰিব পাৰিব প্ৰথম পৰ্যায়ত দহ হাজাৰ টকা আপোনালোকক অনুদান আগবঢ়োৱা হ'ব প্ৰত্যেকগৰাকী মহিলালৈকে সেই দহ হাজাৰ টকাটো আপোনালোকে চৰকাৰক ঘূৰাই দিব নালাগে আপোনালোকে ব্যৱসায় কৰিবৰ বাবে এই দহ হাজাৰ টকাটো চৰকাৰৰ ফালৰ পৰা প্ৰদান কৰিব আৰু ব্যৱসায় যদি আপোনালোকৰ ভাল হয় আপোনালোকে প্ৰুফ দিব পাৰে চৰকাৰক তেতিয়াহ'লে নেক্সট আপোনালোকক পঁচিছ হাজাৰ টকা প্ৰদান কৰিব আৰু পঁচিছ হাজাৰ টকাটো প্ৰদান কৰাৰ পিছত আৰু যদি আপোনালোকে আপোনালোকৰ বিজনেছটো ডেভলপ কৰিব পাৰে তেতিয়াহ'লে আপোনালোকক পঞ্চাছ হাজাৰ টকাৰ ঋণ প্ৰদান কৰিব আৰু ঋণটোৰ সুদ চৰকাৰে প্ৰদান কৰিব আপোনালোকে ঋণৰ সুদ দিব নালাগে এই টকা সঠিক কামত ব্যৱহাৰ কৰিলে পঁচিছ হাজাৰ টকাৰ ঋণ প্ৰদান কৰা হ'ব আপোনালোকে গম পালে যদি আপোনালোকে দহ হাজাৰ টকাটো চৰকাৰ ফালৰ পৰা প্ৰদান কৰিব সেইটো আপোনালোকে কোনো ধৰণৰ চৰকাৰক ঘূৰাই দিব নালাগে সেই দহ হাজাৰ টকাটো যদি সঠিকভাৱে আপোনালোকে ব্যৱহাৰ কৰে তেতিয়াহ'লে পঁচিছ হাজাৰ টকা আপোনালোকক ঋণ প্ৰদান কৰিব কিন্তু সেই ঋণৰ সুত আপোনালোকে বেংকক দিব নালাগে সেই বেংকক ঋণৰ সুত চৰকাৰৰ ফালৰ পৰা দিব কিন্তু আপোনালোকে পঁচিছ হাজাৰ টকাটোহে ঘূৰাই দিব লাগিব এই টকাৰ বিপৰীতে আপোনালোকে লাভ কৰিব পঞ্চাছ শতাংশ পৰ্যন্ত ৰাজ সাহায্য আপোনালোকে এই টকাটোৰ বিপৰীতে আপোনালোকে যিখিনি টকা চৰকাৰৰ ফালৰ পৰা প্ৰদান কৰিব সেই টকাটোৰ বিপৰীতে আপোনালোকে মানে যদিও আপোনালোকে পঁচিছ হাজাৰ টকা ঋণ প্ৰদান কৰিব সেই পঁচিছ হাজাৰ টকাটোৰ আপোনালোকৰ পঞ্চাছ শতাংশ পৰ্যন্ত ৰাজ সাহায্য আপোনালোকে লাভ কৰিব স্বাৱলম্বিতা প্ৰদৰ্শন কৰা মহিলাক পুনৰ প্ৰদান কৰা হ'ব পঞ্চাছ হাজাৰ টকা ঋণ আপোনালোকে যদি পঁচিছ হাজাৰ টকাটোৰ জৰিয়তে যদি স্বাৱলম্বিতা হয় তেতিয়াহ'লে আপোনালোকক পুনৰ পঞ্চাছ হাজাৰ টকা ঋণ প্ৰদান কৰিব এই টকাৰ সুদ পৰিশোধ কৰিব চৰকাৰে আপোনালোকৰ যি পঞ্চাছ হাজাৰ টকাৰ ঋণ প্ৰদান কৰা হ'ব এই টকাখিনি সুধ আপোনালোকৰ চৰকাৰে প্ৰদান কৰিব আপোনালোকে প্ৰদান কৰিব নালাগে বেংকৰ পৰা যি সুদ হ'ব সেই সুধখিনি চৰকাৰে প্ৰদান কৰি দিব আপোনালোকে প্ৰদান কৰিব নালাগে আপোনালোকে মাত্ৰ মূলটো উভতাই দিলেই হ'ব আপোনালোকে এই মূলটোৰ বাবদ কিন্তু আপোনালোকে ৰাজ সাহায্যও লাভ কৰিব পঞ্চাছ শতাংশলৈকে আপোনালোকে ৰাজ সাহায্য লাভ কৰিব আপোনালোকে স্বাৱলম্বিতা হোৱাটো আপোনালোকে চৰকাৰক প্ৰুফ দিব লাগিব তেতিয়াহে কিন্তু আপোনালোকে সেই পঞ্চাছ হাজাৰ টকা লাভ কৰিব এনেই আপোনালোকে টকাখিনি আনি যদি আপোনালোকে খাই বৈ ওৱাই দিয়ে তেতিয়াহ'লে কিন্তু আপোনালোকে পিছ পৰ্যায়ত আকৌ টকা লাভ নকৰিব আপোনালোকক মই এইখিনি গোটেইখিনি জনাই দিওঁ ডিটেইলছত ষোল্ল তাৰিখৰ পৰা এপ্লাই প্ৰচেছ মুকলি দি কৰি দিব আৰু এপ্লাইটো কেনেধৰণে হ'ব আপোনালোকক মই ক'লোৱেই অলপ হ'লেও আপোনালোকক যেতিয়া ষোল্ল তাৰিখে মুকলি কৰি দিব তেতিয়া আপোনালোকক মই ভিডিঅ' বনাই কৈ দিম প্ৰতিখন জিলাৰ অভিভাৱক মন্ত্ৰী আৰু জিলা উপায়ুক্তই পৰ্যবেক্ষণ কৰিব সমগ্ৰ দিশ এই কথাখিনি কোনখিনিয়ে পাইছে নাই পোৱা আৰু কোনখিনিয়ে পাব লগা বিয়া আছে মানে আত্মসায় গোটসমূহ পৰ্যবেক্ষণ কৰা সকলো কথাখিনি মানে জিলাৰ অভিভাৱক মন্ত্ৰীগৰাকীক দিছে যিহেতু এগৰাকী জিলা অভিভাৱক মন্ত্ৰী পাতি থোৱা আছে আপোনালোকে গম পায় সকলোৱে সেই অভিভাৱক মন্ত্ৰীগৰাকীক দিছে আৰু যিগৰাকী আয়ুক্ত আছে জিলাৰ জিলা আয়ুক্তগৰাকীক এই দায়িত্ব প্ৰদান কৰা হৈছে তেওঁলোকে পৰ্যবেক্ষণ কৰিব লাগিব সকলো দিশ প্ৰকৃততে পাবলগীয়া আত্মসায় গোটেই পাইছেনে নাই পোৱা আত্মসায় গোটত থকা মহিলা পাইছেনে নাই পোৱা সেই গোটেই কথাখিনি পৰ্যবেক্ষণ কৰিব লাগিব লগতে এপ্লাই প্ৰচেছটো তেওঁলোকে পৰ্যবেক্ষণ কৰিব টকা সোমোৱাই দিয়া টকাটো সঠিকমতে সোমাইছে নে নাই গোটেইখিনি পৰ্যবেক্ষণ এই মন্ত্ৰী মহোদয় আৰু আয়ুক্তগৰাকীক নিৰ্দেশ দিয়া হৈছে মানে পৰ্যবেক্ষণ কৰিবৰ বাবে দায়িত্ব দিয়া হৈছে আপোনালোকক আজি আমাৰ ভিডিঅ'ৰ জৰিয়তে গোটেইখিনি কথা জনাই দিলোঁ আপোনালোকে ভিডিঅ'টো যদি চাই ভাল পালে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোকে ভিডিঅ' যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব আপোনালোকে ষোল্ল তাৰিখৰ পৰা ইয়াৰ এপ্লাই প্ৰচেছ কৰিব পাৰিব ষোল্ল তাৰিখখিনি যদি মুকলি কৰি দিম বুলি কৈছে আপোনালোকক আমি ভিডিঅ' বনাই দেখাই দিম কেনেধৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব এপ্লাই প্ৰচেছটো অফলাইনে হ'ব অনলাইন নহয় বাৰু আপোনালোকক মই কৈ দিম গোটেই কথাখিনি নেক্সট ভিডিঅ'ত যেতিয়া ষোল্ল তাৰিখে মুকলি কৰি দিব যদি ষোল্ল তাৰিখ আমি মুকলি কৰি দিয়ে প্ৰকৃতিৰে তেতিয়াহ'লে আপোনালোকক মই সোতৰ তাৰিখ মানে কথাখিনি জনাই দিম আৰু আপোনাৰ আপোনালোকে গম পাইছে দহ হাজাৰ টকা প্ৰথম পৰ্যায়ত প্ৰদান কৰা হ'ব আৰু লগতে আপোনালোকে যদি সেইখিনি ভালকৈ খৰচ কৰা প্ৰভ দিব পাৰে আপোনালোকে বিজনেছ কৰিব বাবে টকাখিনি দিব সেই বিজনেছটো যদি আপুনি দেখাব পাৰে তেতিয়া আপোনালোকক নেক্সট টুৱেণ্টি ফাইভ থাউজেণ্ড দিব আৰু টুৱেণ্টি ফাইভ থাউজেণ্ডটো ভালদৰে দেখাব পাৰিলে আপোনালোকক ফিফটি থাউজেণ্ড আপোনালোকক ঋণ প্ৰদান কৰিব টুৱেণ্টি ফাইভ আৰু ফিফটিটো ঋণ হয় দহ হাজাৰটো আপোনালোকক চৰকাৰে দিব সেইটো আপোনালোকে ঘূৰাই দিব নালাগে কিন্তু টুৱেণ্টি ফাইভ আৰু ফিফটিটো ঘূৰাই দিব লাগিব ঘূৰাই দিব লাগিব মানে আপোনালোকে ঋণ দিব লাগে তাৰ বাবদ সুদ দিব নালাগে সুদটো চৰকাৰে বেংকক প্ৰদান কৰিব আপোনালোকে মূলটো ভটাই দিলেই হ'ব এনেধৰণে আপোনালোকে গোটেই কাৰ্য মানে প্ৰচেছখিনি হ'ব প্ৰচেছখিনি আপোনালোক ভালদৰে গোটেইখিনি বুজ বুজাই দিব যিহেতু আপোনালোকৰ যিগৰাকী জীৱিকা সখী আছে জীৱিকা সখীৰ দায়িত্ব হ'ব আৰু জীৱিকা সখীয়ে আপোনালোকৰ গোটেই তথ্য সহকাৰে গোটেইখিনি কথা বুজাই দিব আজি ভিডিঅ'টো ইমান আছিলে আপোনালোকে কেনেকুৱা পালে জনাবলৈ একদমহে নাপাহৰিব আৰু যদি প্ৰথমে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা বেলগেনটো প্ৰেছ কৰি অল কৰি ল'ব একদম নাপাৰিব থেংক ইউ